এক ব্রেকিং নিউজ, ছয় নং দফা সন্দৰ্ভত মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সোণোৱালে। ছয় নং দফা কাৰ্যকৰী ৰূপ দিয়াৰ বাবে সমিতি গঠন হৈছিল, চৰকাৰে প্ৰতিবেদন গ্ৰহণ কৰিলে, এতিয়া কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰি থকা হৈছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সোণোৱালে। অসমৰ ৰাইজক দিয়া প্ৰতিশ্ৰুতি মতে কাম কৰিম, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সোণোৱালে। এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, ছয় নং দফা সন্দৰ্ভত মুখ্যমন্ত্ৰী সোণোৱাল। ছয় নং দফা কাৰ্যকৰী ৰূপ দিয়াৰ বাবে সমিতি গঠন হৈছিল, চৰকাৰে প্ৰতিবেদন গ্ৰহণো কৰিছিল আৰু এতিয়া কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰি থকা হৈছে। অসমৰ ৰাইজক দিয়া প্ৰতিশ্ৰুতিমতে কাম কৰা হ'ব বুলি মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালে। আৰু আছে খবৰ, কিন্তু তাৰ আগতে ল'ব লাগিব এটা সৰু বিৰতি।